নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোকক স্বাগতম জনাইছোঁ আৰু সঞ্চালক প্ৰধানক আমন্ত্ৰণ কৰি আনিছোঁ এই বিশেষ অনুষ্ঠান। আৰু আমাৰ কাষত দেখিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বেকড্ৰপত লাগি আছে আৰু হাগ্ৰাম মহিলাৰী আৰু দুৰ্গা পূজাক লৈ বিভিন্ন ধৰণৰ নীতি নিয়ম অৱলম্বন কৰা হৈছে। মই প্ৰথম ছাৰ আপোনাক স্বাগতম জনাইছোঁ। দুজন বিশেষ ব্যক্তিৰ ফটো আমাৰ পিছপিনে লাগি আছে, এজন হাগ্ৰাম মহিলাৰী, আনজন মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু দুৰ্গা পূজা প্ৰসংগ। ৰাজনৈতিক ক্ষেত্ৰখনত যদি চাওঁ, হাগ্ৰাম মহিলাৰী আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনৰ অৱদান অনেক। কিন্তু আপুনিও আমি অনুষ্ঠানৰ প্ৰাক্ষণতো কৈ আছিলে যে এই দুজন ব্যক্তিক লৈ কেতিয়াবা আপোনাৰো দুখ লাগে বুলি কৈছিল, যে বিশেষভাৱে ৰাজনৈতিক ক্ষেত্ৰখনত এওঁলোকৰ যিটো অৱদান বিটিএডিত, বিশেষভাৱে হাগ্ৰাম মহিলাৰীয়ে আৰু অসমৰ প্ৰেক্ষাপটত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰোণাৰ যুঁজ, তাৰ প্ৰেক্ষাপটত আজি দুৰ্গা পূজাক লৈ বিভিন্ন ধৰণৰ নীতি নিয়ম বান্ধি দিছে। এই নীতি নিয়মসমূহ কিন্তু অসমৰ মুখ্যমন্ত্ৰীয়ে ক'ব পৰা নাই, এই নীতি নিয়মসমূহ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে। প্ৰথম আমি এটা এটাকৈ যাওঁ গোটেই কথাখিনিত। প্ৰথমে আপুনি যিহেতু ৰাজনৈতিক প্ৰেক্ষাপটত বুলি ক'লে, আমি যদি চাবলৈ যাওঁ আজিৰ দিনত ৰাজনৈতিক প্ৰেক্ষাপটত বৰ্তমান চৰকাৰখনে দুজন বিশেষ ব্যক্তিক, যি দুজনৰ আকৌ কোইনচিডেণ্ট, যাৰ নাম এইচৰে আৰম্ভ হৈছে, দুখেৰে ক'বলগীয়া হৈছে, তেওঁলোকক প্ৰতাৰণা কৰিছে। কি কাৰণে প্ৰতাৰণা কৰা বুলি ভাবে? মই আপোনাক আৰু সাৰাংশটো ভাঙি দিওঁ। মানে এইচ বুলি ক'লে গম পাইছে আপুনি, অসমৰ গোটেই অসমৰ প্ৰেক্ষাপটত সেইজন হৈছে আমাৰ মানে চবতকৈ পাৱাৰফুল মন্ত্ৰী বুলি কোৱা হয়, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। দ্বিতীয়জন হৈছে বিটিএডি সকলোতকৈ পাৱাৰফুল যিজন চিফ, সেইটো হৈছে হাগ্ৰামা মহিলাৰী ডাঙৰীয়া। এটা এটাকে যদি আমি চাওঁ, প্ৰথমে যদি আমি বিটিএডিত যাওঁ, বিটিএডিত যেতিয়া আমাৰ অসমত বিজেপি চৰকাৰ আহিছিল, তেতিয়া বিটিএডিত যথেষ্টখিনি সপোন দেখুওৱা হৈছিল হাগ্ৰাম মহিলাৰী ডাঙৰীয়া। এনেকুৱাকে দেখুওৱা হৈছিল যে তেওঁ মিত্ৰতা হোৱাৰ লগে লগে তেওঁলোকে কোটি কোটি টকা পাব, হা আপোনাৰ নানান ধৰণৰ অনুষ্ঠান তাত আহিব, ইত্যাদি ইত্যাদিবোৰ। কিন্তু আজিৰ দিনত যদি আপুনি চাবলৈ যায়, তেতিয়াহ'লে আজি বড়োভূমিত চবতকৈ ডিপ্ৰেশ্যনত ভোগা মানুহজনে হৈছে হাগ্ৰামা মহিলাৰী ডাঙৰীয়া। বড়োভূমিত ইয়াৰ কাৰণটো হৈছে বিজেপিয়ে তলেৰে এতিয়া ইউপিপিএলৰ লগত মিত্ৰতা কৰিছে। আপুনি সময়ত গম পাব, যিমান দূৰ আমি খবৰ পাইছোঁ, ইউপিপিএলে বিজেপিক 7খনৰ পৰা 8খন আসন এৰি দিব। ইউপিপিএলৰ সমস্ত আজি ইলেকশ্যনৰ কাৰণে যিখিনি খৰচ বা যিখিনি সুবিধা লাগে বিজেপিয়ে ইউপিপিএলক কৰি দিব। কৰি দিয়াৰ পাছত ইউপিপিএলৰ লগত তেওঁলোকে চৰকাৰ গঠন কৰিব বড়োভূমিত, হাগ্ৰামাক নস্যাত কৰি দিব। গতিকে এইটো এটা ডাঙৰ ব্লাণ্ডাৰ, যিটোৰ আগজাননী আমাৰ হাগ্ৰামা মহিলী ডাঙৰীয়াই পাইছে। আৰু সেইটো আজি যদি মই আগতেও কৈ আহিছিলোঁ যে বড়োভূমিত চবতকৈ ডিপ্ৰেছড আৰু চাপ্ৰেছ বুলি ক'ব লাগিব যদি ব্যক্তি এজন আছে, সেইজন হৈছে হাগ্ৰামা মহিলা। আৰু আমাৰ যদি অসমৰ প্ৰেক্ষাপটত যদি আহোঁ, বিজেপিয়ে মানে যিসকল মুৰব্বী আছে দিল্লীত বহি, তেওঁলোকক যদি তেওঁ কিছুমান মানুহ বিচাৰে, তেওঁলোকে এনেকুৱা মানুহ বিচাৰে, আমৰ গছ এডাল দেখুৱাই, কোনোবাই যদি মাটি আনি সোধে ইয়াত কি লাগিছে, কোনোবাই যদি আম লগা বুলি কয়, তাক লগে লগে চাইড কৰি দিব। যদি কোনোবাই কয় বোলে তাত নাৰিকল লাগিছে, তেতিয়া তাক লগে লগে আঁকোৱালি ল'ব বিজেপি কেন্দ্ৰীয় চৰকাৰ, মানে মেইন পোষ্ট কেইটাত বহাবলৈ। ঠিক তেনেকে আমাৰ অসমৰ প্ৰেক্ষাপটত দেখা যায় যে এজন নেতা আছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেওঁ আম গছ দেখিলে আম বুলিয়ে ক'ব, তেওঁ সেইকাৰণে চাইড কৰি থৈছে। আৰু বাকীটো মই নামটো নকওঁ, যি আম দেখিলেও নাৰিকল চকু মুজি পেলাই কয়, গতিকে তেওঁ আমাৰ জাতীয় নায়কৰ কথা গতিকে তেওঁ মুখ্যমন্ত্ৰী মানে হেৰি কৰি ৰাখিছে আৰু ইতিমধ্যে ঘোষণা কৰিয়ে দিছে। এইটো চাওক, যেতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিজেপি, কংগ্ৰেছৰ পৰা বিজেপিত আহিছিল, তেওঁ মনত বহুত সপোন আছিল যে হয়তো তেওঁ মুখ্যমন্ত্ৰী হ'ব, প্ৰথমবাৰ নোৱাৰিলে দ্বিতীয়বাৰ হ'ব। তেওঁ এক্টিভলি কাম কৰা আমি দেখা পাইছোঁ, তেওঁৰ যিমান কষ্ট কৰিছে বিজেপিক লৈ। আজি চাওক, পৰিৱৰ্তনগামী চৰকাৰ এখন আহিব বুলি আমিও বহুত আশাবাদী আছিলোঁ, আৰু সেই আশাত আমি উটিভাহি গৈ পেলাই আমিও ছাপৰ্ট দিছিলোঁ সেই নতুন চৰকাৰখনক। ঠিক তেনেকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াইও বহুত আশাবাদী আছিল, তেওঁ নতুন চৰকাৰৰ কাৰণে দিনে ৰাতি অহোপুৰুষাৰ্থ কৰি পেলাই চৰকাৰখন আনিলে। তেওঁ ভাবিলে যে এটা সময়ত তেওঁ গৈ মুখ্যমন্ত্ৰী পাব। আমি সবেই জানো কিন্তু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি ধৰণে ভূমিকা গ্ৰহণ কৰি আছে, এজন মুখ্যমন্ত্ৰীৰ দৰে ভূমিকা গ্ৰহণ কৰি আছে, যদিও তেওঁ মুখ্যমন্ত্ৰী নহয়, কিন্তু
আনুষ্ঠানিকভাৱে ঘোষণা কৰি দিলে ৰাম মাধৱে দিলীপ ৰাহী যে মুখ্যমন্ত্ৰী অকল মানে হেৰিক দিয়া হ'ব, আমাৰ সৰ্বানন্দ সোণোৱাল তেওঁকে মুখ্যমন্ত্ৰী কেন্দ্ৰিত দিয়া হ'ল। গতিকে দেশ দেশে এজন মানুহক ইমান মানে তিৰস্কাৰ কৰিলে আমাৰ বেয়া লাগিছে। গতিকে এনেকুৱা ধৰণৰ কিছুমান হেৰিত এতিয়া ৰাজনৈতিক প্ৰেক্ষাপটত মই যে কৈছিলোঁ দুজন এইচৰ আৰম্ভ হোৱা বিশেষ ব্যক্তি, আমি বৰভূমিত চাওঁ হাগ্ৰামা ডাঙৰীয়া আৰু ইয়াতে চাওঁ আমি হেমন্ত বিশ্ব শৰ্মা। মানে কথাসমূহ এনেকুৱা ধৰণৰো হ'ব পাৰে, যেতিয়া ৰাজনীতিত বিজেপি ঢৌ আছিল তেতিয়া হাগ্ৰামা মহিলাৰীক বিভিন্ন ধৰণে আপুনি কোৱাৰ দৰে প্ৰলোভন দি তেওঁ, ঠিক সেইদৰে অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত হিমন্ত বিশ্ব শৰ্মাকো বিভিন্ন ধৰণৰ প্ৰলোভন দি পেলাই আনিছিলে কৰিব পাৰে। আৰু এতিয়া কাৰ্যক্ষেত্ৰত কিন্তু যিটো সময়ত বি পি এফ আৰু বিজেপিৰ মাজত মিত্ৰতা আছিল সেই একেখিনি সময়তে কিন্তু কাউন্সিল নিৰ্বাচনত বিজেপিয়ে নিজাববীয়াকৈ প্ৰাৰ্থিত্ব পক্ষে বিটিএডিত কৰিছে। আৰু মই এইটো আপোনাক ক'লো যে সাতখন আঠখন আপুনি কোৱাৰ দৰে সাতখন আঠখন ইউ পি পি এলক এৰি দিয়া হয়, ইউ পি পি এলে নাই, ইউ পি পি এলে বিজেপিক এৰি দিব আৰু বিজেপি আৰু ইউ পি পি এলে এটা মিত্ৰতা কৰি পেলাই তেওঁলোকে তাত চৰকাৰ ঘোষণা কৰিব, চৰকাৰ গঠন কৰিব। নিশ্চয়কৈ ছাৰ, আমি এই দুৰ্গা পূজাৰ প্ৰসংগত কথা পাতিম। আজি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে দুৰ্গা পূজাৰ কেতবোৰ নীতি নিয়ম ইতিমধ্যে জনাইছে যে এখন পূজা কমিটিত 50 ব্যক্তি প্ৰৱেশ কৰিব লাগিব আৰু পূজা কমিটিসকলে মাস্ক চেনিটাইজ ব্যৱহাৰ কৰিব লাগিব, ইয়াৰ উপৰিও কৰোনা টেষ্ট কৰি ল'ব লাগিব। আপুনি পূজা প্ৰসংগত কৈ আছে কিন্তু মই আকৌ ব্যক্তি প্ৰসংগত যাম। মই যিটো কৈ আহিছিলোঁ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতক মানে তেখেতৰ কথাৰ কোনো ভিত্তি নোহোৱা কৰি দিছে বৰ্তমান চৰকাৰে। আপুনি আমি যদি চাওঁ যে পূজাৰ ক্ষেত্ৰত তেখেতে এনেকুৱা এনেকুৱা এইবোৰ ঘোষণা কৰিছে, নীতি নিয়ম যথেষ্ট বান্ধি দিছে, হয়নে? 10 বজাত বন্ধ কৰিব লাগিব, হয়, এইখিনি নিয়মলৈ আহিম। কিন্তু তাৰ আগত মই এটা কথা কওঁ, আজি আমাৰ যিবোৰ বাছৰ ষ্ট্ৰাইক কৰিছিলে, বাছবোৰে ষ্ট্ৰাইক কৰিছিল, তেওঁলোকে অনিৰ্দিষ্টকাললৈ ষ্ট্ৰাইক ঘোষণা কৰিলে কিন্তু হঠাৎ ষ্ট্ৰাইকটো উঠাই ল'লে। তেওঁলোকে উঠাই লোৱাৰ কি কৈছে যে আমি কিন্তু এতিয়া ডিষ্টেন্স মেইনটেইন নকৰিম, ডিষ্টেন্স মেইনটেইন নকৰাকৈ আমি সম্পূৰ্ণ যিমান কেপাচিটি সিমান মানুহ আমি উঠাম প্ৰত্যেকটো ছিটত। কিন্তু কেইদিনমান আগতে হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছিলে যে কৰোনাৰ কাৰণে আপোনালোকে আগতে যদিও তেওঁ মাস্ক পিন্ধাৰ কথা কৈছিল, আজি এসপ্তাহ হোৱা নাই তেওঁ ঘোষণা কৰিছিল কৰোনাৰ কাৰণে মাস্ক নিপিন্ধিলে হ'ব, হাত চাবোনেৰে ধুলে হ'ব, কিন্তু ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰিব লাগিব। কিন্তু আজি ট্ৰান্সপৰ্ট যিটো ইউনিয়ন তেওঁলোকেতো মুক্তভাৱে কেমেৰাত কৈছে যে আমি ডিষ্টেন্স মেইনটেইন নকৰোঁ, গতিকে ইয়াৰ এগেইনষ্টে লিগেল একশ্যন কি হ'ব? আৰু ইয়াৰ ক্ষেত্ৰত আমাৰ ট্ৰান্সপৰ্ট মিনিষ্টাৰ যোন আছে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া, তেওঁ কিয় মাত মতা নাই? তেওঁতো এবাৰ হ'লেও ক'ব লাগিছিল যে নাই এইটো নহ'ব, তোমালোকে কেপাচিটি নোৱাৰা, তোমালোকে ডিষ্টেন্স মেইনটেইন কৰিবই লাগিব, কাৰণ আমাৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হেল্থ মিনিষ্টাৰে এইটো হেল্থ হেৰিৰ ওপৰত ক্ৰাইটেৰিয়াৰ ওপৰত তেওঁ ঘোষণা কৰিছে। চাব, দুইটা কণ্ট্ৰাডিক ইংগিত কৰিছে, হেমন্ত বিশ্ব শৰ্মাৰ ঘোষণাৰ পিছে পিছে এইটো ডেভেলপ হৈছে যে ডিষ্টেন্স মেইনটেইন নকৰোঁ অপেনলি কৈছে। এতিয়া তেখেতে সেই হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিমানবোৰ ঘোষণা কৰি আহিছে চব প্ৰসাৰ হৈ যাবলৈ ধৰিছে এটা এটাকে। আজি পূজাৰ ক্ষেত্ৰত তেখেতে কিছুমান ঘোষণা কৰিছে, যেনেকে ধৰক 10টা পূজা শেষ হ'ব লাগিব, এটা কথা চাওক 50 নহয়, প্ৰথমতে তেওঁ কৈছে যে 10টা পূজা শেষ হ'ব লাগিব। আমাৰ হিন্দু শাস্ত্ৰ পূজাৰ ৰীতি নীতি অনুযায়ী কিছুমান পূজা আমাৰ মাজৰাতি আৰম্ভ হয়, এতিয়া সেই পূজাখন আমি হেমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ মানে হেৰি ফলো কৰি কি ৰাতি ফলো কৰিম, সেইটো কেতিয়া হ'বই নোৱাৰে। গতিকে তেওঁ কথাবোৰ কওঁতে অকণমান ভাবি চিন্তি কৰিব লাগে। দোকান নহয়, দুৰ্গা মাক পূজা কৰোঁতে দোকান নহয় বা এটা অনুষ্ঠান নহয়, সাংস্কৃতিক অনুষ্ঠান থাকিব নোৱাৰে। কিন্তু আৰু এটা কথা কৈছে যে পূজাত 50 ওপৰত মানুহ হ'ব নোৱাৰে, এইটো জানো প্ৰেক্টিকেলি সম্ভৱ হয়। গতিকে এই যে ঘোষণাবোৰ তেওঁ কৰে, ঘোষণাবোৰ কৰাৰ আগত প্ৰেক্টিকেল এচিভমেণ্ট কৰিব পাৰে নোৱাৰে সেই বস্তুখিনি তেওঁ নাচায়। আৰু এটা কওঁ যে হয়তো চৰকাৰে ভাবে যে তেওঁ যি বলকে বলকি থাকক, আমি আমাৰ ভাগেতো কৰিয়ে আছোঁ, গতিকে মই যে কৈছোঁ তেখেতক উপলুঙা কৰি আছে, তেখেতক মানে ৰাইজৰ আগত ইমান বেয়াকৈ প্ৰেজেণ্টেশ্যন এটা কৰাই আছে, তেওঁ নিজে সেইটো হয়তো উপলব্ধি কৰা নাই আৰু সেইকাৰণে হয়তো তেওঁ এবাৰ যিটো কয় দুদিন পাছতে সেইটো সলনি হয়, আকৌ দুদিন পাছত আৰু সলনি হয়, নীতি নিয়ম সলনি হয়, কোনো নামানে এটা কেওচ। লাহে লাহে তেতিয়াহ'লে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কথাসমূহ মানুহে নামানা হয়, নামানা, ডেফিনেটলি নামানা। এটা প্ৰশ্ন উত্থাপন হৈছে ছাৰ, যে যিহেতুকে পূজা পেণ্ডেলসমূহত 50 ব্যক্তিৰ নীতি নিয়ম বান্ধি দিছে প্ৰশাসনে, বিজেপিয়ে জানো পানিছে? আজি আপুনি বিজেপি চৰকাৰৰ সেইদিনাখন
সেইদিনাখন আপোনাৰ আপাৰ আসামত ডিব্ৰুগড়ত যিখন মিটিং হ'ল ডাইছত মহিলা মৰ্চাৰ, তাত ডাইছত হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, এফালে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বহি আছে, তাত ডাইছতে 30 জনৰ ওপৰ মানুহ আছে। তেওঁলোকৰ নীতি নিয়ম, তেওঁলোকে নীতি, মই আগতেও কৈ আছো যে নীতি নিয়মবোৰ কৰাৰ আগতে তেওঁলোকে সেই নীতি নিয়মবোৰ কৰি পেলাই ৰাইজক দেখুৱাব লাগে, কিন্তু তেওঁলোকৰ সময়ত একো নাই। ৰাইজৰ ক্ষেত্ৰত সকলো নীতি নিয়ম, মাস্ক নিপিন্ধিলে ফাইন ভৰে, আকৌ এসপ্তাহ পাছতে ঘোষণা কৰিলে মাস্ক নিপিন্ধিলে। এতিয়া দুৰ্গা পূজাত যোৱাৰ সময়ত এনেই অৰ্থনৈতিকভাৱে মানুহ দুৰ্বল হৈ আছে, মাস্ক চেনিটাইজ ব্যৱহাৰ কৰাৰ কথা ক'লে, কিছুদিন পূৰ্বে মাস্কৰ দাম বহুত বাঢ়ি যোৱাৰ কাৰণে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কৈছে নিপিন্ধিলেও হ'ব। এতিয়া পূজা কমিটিসমূহত যাবলৈ হ'লে মাস্ক বাধ্যতামূলক, অৰ্থাৎ কিনিব লাগিব, এটা ব্যৱসায় চলিছে নেকি? কিমান তাকে ক'লো যে কৰোণা নামতো ব্যৱসায় চলিছে, মই আগতে কৈছো। গতিকে এতিয়া পূজাৰ সময়ত এতিয়া এতিয়া যিহেতু ক'লে যে নালাগে, চাব দেই, এবাৰ তেওঁলোকে কয় নালাগে, আকৌ এবাৰ কয় লাগে, আকৌ এতিয়া মানুহে নিপিন্ধাকে যাব, আকৌ মানুহক বাটত ধৰি হাৰাশাস্তি কৰিব, হয়তো ফাইনো ল'ব। দুৰ্গা পূজাৰ মণ্ডপত পুলিচ প্ৰশাসন চেষ্টা হ'ব ৰাখি থ'ব আৰু মাস্ক নেদেখিলে চেনিটাইজ নকৰিলে ফাইনৰ ব্যৱস্থা কৰিব। হয়, গতিকে কথাবোৰ কিমান প্ৰাসংগিক কথা এবাৰ হ'ব লাগে। যদি কয় বোলে মাস্ক পিন্ধিব লাগে, তো পিন্ধিব লাগে, যদি মাস্ক পিন্ধিব নালাগে তো নালাগে। আৰু পূজা আমাৰ হিন্দুৰ, এওঁলোকে হিন্দুত্ব হিন্দু হিন্দু কৰে, তেওঁলোকে সাম্যক জ্ঞানখিনি নাই নেকি এই নীতি নিয়মখিনি দিওঁতে, যে পূজা আমাৰ বেদৰ মতে হয়, পূজা কেতিয়াবা ৰাতি হয়, কেতিয়াবা দিনত হয়, আৰু পূজাত কি মানে ধৰি বান্ধি আমি 50 জন মানুহে থিয় নেকি, আৰু পূজা মান এনেকুৱা নেকি যে পূজা পূজাস্থলীত 50 জন মানুহ সোমাল, বাকী 200-300 জন বাহিৰত থাকিব। আমাৰ যেতিয়া নিৰ্মালী লোৱা সময় হ'ব বা পুষ্পাঞ্জলি, পুষ্পাঞ্জলি যেতিয়া দিব, পুষ্পাঞ্জলি ল'ব নোৱাৰিব, সেইটোৱে কথা। আমাৰ নীতি নিয়ম তেওঁলোকে বান্ধি দিছে, কিন্তু সেইটো হিন্দু শাস্ত্ৰ মতে হ'ব নেকি কওকচোন আপোনাৰ? অনলাইন পূজা কৰিলেই ভাল তেতিয়াহ'লে সমগ্ৰ বিষয়বস্তু, একজেক্টলি সমগ্ৰ বিষয়বস্তুটো অনলাইন কৰক, তেনেকুৱা কিবা এটা ব্যৱস্থা কৰক। যদি পূজা পাতিব দিছে তেতিয়াহ'লে তেওঁলোকে এই ভালকে পাতক, আৰু নীতি নিয়মখিনি আমি কোৱা নাই যে এইটো তেওঁলোকে অলপ বহক, আজি পণ্ডিতৰ লগত যেনেকৈ BTD নিৰ্বাচন সমাগত, গতিকে পূজাখন যদি জকমকীয়াকৈ পাতে তেতিয়াহ'লে মন্ত্ৰী বা চৰকাৰখনে ভবাৰ দৰে BTD ইলেকশ্যনটো ডিচেম্বৰলৈকে যাব নোযোৱাকৈ তেওঁলোকে প্ৰতিবাদ কৰিব, যদি পূজা হ'ব পাৰে তেতিয়াহ'লে হোৱাই নট আমাৰ তাত ইলেকশ্যন হ'ব নোৱাৰে। হয়, BTD ইতিমধ্যে হাগ্ৰামা মহিলাৰী আৰু হিমন্ত বিশ্ব শৰ্মাৰ প্ৰসংগক পাতি আছো আমি, যদিহে কিবা কাৰণত দুৰ্গা পূজা এখন ডাঙৰকৈ পাতে বা পূৰ্বৰ দৰে হয় তেতিয়াহ'লে BTD বৰষুণ আকৌ হাগ্ৰামা মহিলাৰী, একজেক্টলি এইটো ডিমাণ্ড কৰিব পাৰে যে ইলেকশ্যন কিয় হ'ব নোৱাৰে, সেইটো হ'ব পাৰে। আৰু ইতিমধ্যে সুপ্ৰিম কোৰ্টত এপিল কৰিছে ইলেকশ্যন প্ৰসংগত, সেইটো বিষয়ে আজি আমি বিতংভাৱে আলোচনা নকৰোঁ। গতিকে তেনে এটা শক্তি হাগ্ৰামা মহিলাৰী ডাঙৰীয়া বিচাৰিছে ইলেকশ্যন হওক, কিন্তু আন যিটো শক্তি UPPL হওক বা BJPয়ে হওক, তেওঁলোকে বিচাৰিছে ইলেকশ্যন ডিফাৰ হওক। আজি তাতে কোৱা গৈছে যে যিটো আপোনাৰ গভৰ্নৰ্ছ ৰুল দিয়া হৈছে সেইটো ইলিগেল বুলি কোৱা হৈছে, সেইটো এতিয়াও মানে সুপ্ৰিম কোৰ্টৰ হেৰিত আছে, ডাইৰেক্টিভত আছে, গতিকে সেইটো কি বিচাৰ হয় নাজানো। কিন্তু গোটেই প্ৰসংগটো যদি আমি এবাৰ চাওঁ তেতিয়া এনেকুৱা লগা হৈছে যেন এটা ইয়াত বৃহৎ অংক এটা কৰি থকা হৈছে, য'ত BJPয়ে চেষ্টা কৰিছে যে কোনোমতে তেওঁলোকে যেনেকৈ অসমত AGP ধৰি পেলাই সোমালে, এতিয়া বড়োভূমিত সোমাব UPPLক ধৰি পেলাই, তাৰপাছত হয়তো UPPLক নস্বাত কৰি তাত BJPৰ হেৰিটো পৰিব, স্প্ৰেডটো হ'ব আৰু সম্পূৰ্ণ BJPয়ে ল'ব। কিন্তু আমিও পৰিৱৰ্তনগামী আছিলোঁ, কিন্তু কি পৰিৱৰ্তন কৰিলে আমি ভুক্তভোগী আজি, গতিকে অকল হিন্দুত্ব কৰি পেলাই চিঞৰি পাখৰ কৰি থাকিলে নহ'ব। সাধাৰণ জনতাৰ উন্নতিৰ হকে যদি কি কাম কৰিছে আমি এফালৰ পৰা চাই যাওঁ, তাত মহাশূন্য আমি দেখিবলৈ। আমি পৰম্পৰিত কৈছিলোঁ যে কৰোণাক লৈ ৰাজনীতি চলিছে নেকি, কৰোণাক লৈ কৰোণাক লৈ যদি ৰাজনীতি, আজিও যদি আজি যদি কয় যে হাত ধুব নালাগে, হাত মানে চাবোনেৰে ধুলে হ'ল বা মাস্ক পিন্ধিব নালাগে, অকল ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰিলে হ'ব, একদম চিম্পুল কথা, তেতিয়াহ'লে আজিৰ ডেটত আজি কৰোণাৰ যিবোৰ ছাপ্লায়াৰ আছে, এই ছাপ্লায়াৰবোৰক যিবোৰ মানে বিল দিয়া হৈছে সেইবোৰ বন্ধ কৰিব লাগে, ছাপ্লাইবোৰ বন্ধ কৰিব লাগে। আজিৰ ডেটতো কোটি টকাৰ বিল ছাবমিট হৈ আছে, আমাৰ তথ্য আছে কাৰণে আজি আমি কৈ আছোঁ। তো কৰোণাৰ নামত এই যে কৰি আছে, এই যে ছাপ্লাই ইমিডিয়েট এইবিলাক বন্ধ কৰি দিব লাগে, তেতিয়া আমি কথাবোৰ মানো। গতিকে কৰোণাৰ আঁৰত ব্যৱসায়টো চলিছেই, এতিয়া দুৰ্গা পূজাৰ আঁৰতো আৰু কিছুমান খেলি মেলি আৰম্ভ কৰিব। আৰু মোৰ যিটো অনুভৱ হয়, এই দুজন বিশেষ ব্যক্তিক শেষ কৰিবৰ কাৰণে কিন্তু এটা গভীৰ ষড়যন্ত্ৰ চলি ৰাজনৈতিক ক্ষেত্ৰখনৰ পৰা হয়। গতিকে আমাৰ আৰু সাধাৰণ জনতাই কিন্তু ভুক্তভোগী।
এতিয়া কথাটো হ'ল স্যার কৰোণাৰ মাজতে কিন্তু আমি দেখিছিলোঁ টলগেটসমূহ কিন্তু বৃদ্ধি হৈ পৰিছে, চৰকাৰে নিজৰ টেক্সটো কিন্তু সংগ্ৰহ কৰাৰ ক্ষেত্ৰত এদিনো ক্ৰুটি কৰা নাই, কিন্তু পূজা কৰাৰ বাবে বিভিন্ন ধৰণৰ নীতি নিয়ম। চাওক মই টলগেট প্ৰসংগত আপোনাক দুটা কথা মই কওঁ। টলগেট আচলতে যদি আমি ভালকৈ চাবলৈ যাওঁ, টলগেট গোটেই প্ৰসংগটো আমাৰ গোটেই ভাৰতৰ কথা নকওঁ উত্তৰ পূৰ্বাঞ্চলত এইটো ইল্লিগেল। কি কাৰণ? কাৰণ এক নম্বৰতে টলগেট হৈছে গাড়ী বা টেক্স সংগ্ৰহ কৰে। আমিতো গাড়ী কিনাৰ পাছত ৰোড টেক্স দিওঁৱেই। তেওঁলোকে কয় যে টলগেটত আমি টেক্স যিখিনি পইচা কথাওঁ তাৰে ৰাস্তাটো আমি ঠিক কৰোঁ বা যিখিনি খৰচ হৈছে আমি তাৰ পৰা লওঁ। আমি যে ৰোড টেক্স গাড়ী লওঁতে দিওঁ তাৰ পৰা তেওঁলোকে ল'লে এইটো হৈ যায়। তেতিয়াহ'লে ৰোড টেক্স তেওঁলোকে হেৰি কৰক, উঠাই দিয়ক গাড়ীৰ ৰোড টেক্স, আৰু যদি ৰোড টেক্স দিব লাগে টোল টেক্স উঠাই দিয়ক, এক নম্বৰ। দ্বিতীয়তে টোলগেট এখনৰ কিছুমান দায়িত্ব থাকে, যেনে ধৰক আজি ৰাস্তা ভাঙে, ৰাস্তা আমাৰ সাধাৰণ জনতা আমি জেনেৰেল পাব্লিক যিবিলাক প্ৰাইভেট ভেহিকল এইবিলাক চলাওঁতে ৰাস্তা নাভাঙে, ৰাস্তা ভাঙে ডাঙৰ ডাঙৰ ট্ৰাকবোৰ চলালে, হয় এই ট্ৰাকবোৰে যে অভাৰলোডিং লৈ যায়, আজি ধৰক তেওঁলোকে নিব লাগে 20 টন, তেওঁলোকে লৈ যায় 30 টন 32 টন, এই যে অভাৰলোডিং, এই অভাৰলোডিঙৰ কাৰণে ৰাস্তাবোৰ ভাঙে। কিন্তু যেতিয়া টোল টেক্স দিয়ে, যেতিয়া টোলগেটত দিয়ে, তেওঁলোকে সেই যিটো তেওঁলোকৰ লোড কেপাচিটি সেই অনুযায়ী সেই টেক্সটো দিয়ে। আজি যদি তেওঁলোকৰ লোড বেছি ডাঙৰ ট্ৰাক হয় তেতিয়াহ'লে টেক্স বেছি হৈ যাব, টোলটো বাঢ়ি যাব। গতিকে এনেকুৱা বিসম্বাদবোৰ হ'ব নালাগে, খেলি মেলিবোৰ হ'ব নালাগে। ওজন জোখাৰ সেই বিশেষ ব্যৱস্থাটো টোলগেটত থাকিব লাগে। তেওঁলোকে যদিও তেওঁলোকে কি কৰে সাধাৰণতে আমি দেখিছোঁ টোলগেট পোৱাৰ আগে আগে ৱেট ব্ৰিজ কিছুমান থাকে, সেই ৱেট ব্ৰিজত ট্ৰাকবোৰ সোমোৱাই দিয়ে, সোমোৱাই দি ওজন লয়, অভাৰলোডিং থাকিলেও টোলগেটত মেনেজ কৰে পইচা দি। ওজন জোখা হেৰি সেইটো কোনো মতে মানে মানি লব নোৱাৰি। আৰু ঠিক আছে, তেওঁলোকে ৱেট কৰিলে সেইটো আকৌ টোলগেটত সেইটো টেলি কৰিব লাগে, টেলি কৰি পেলাই যদি ডিফাৰেঞ্চ থাকে ধৰক যিমান আছে তাতকৈ বেছি ৱেট কেৰি কৰিছে ফাইন কৰক, পেনেলাইজ কৰক, কিন্তু লিগেলাইজ কৰক বস্তুটো। গতিকে মই ক'ব মোৰ কথাটো এইটোৱে, টোলগেটত অকল ৰাইজক মূৰত কোবাই টোল উঠোৱাতকৈ এই প্ৰসংগবোৰ চাওক। আৰু এটা কাম কৰিব পাৰ লাগে, টোলগেটৰ দায়িত্ব হৈছে তাত যদি যিবোৰ ইল্লিগেল ট্ৰাকছ যিবোৰ চলে, ধৰক আমাৰ ইয়াতে গৰুৰ সৰবৰাহ হয়, কয়লা চোৰাং কয়লা সৰবৰাহ হয়, ইত্যাদি নানান ধৰণৰ চোৰাং চুপাৰী সৰবৰাহ হয়, এইবোৰ চেক কৰিবৰ কাৰণে হৈছে টোলগেট। গতিকে এই দায়িত্ববোধখিনি টোলগেটত থাকিব লাগে। আৰু মোৰ চৰকাৰৰ প্ৰতি এটা অনুৰোধ, এই টোলগেটৰ যিবোৰ মানে প্ৰাইভেট অৰ্গেনাইজেশ্যনক দিয়া হয় তাতকৈ যদি আৰ্মি মিলিটাৰী পুলিচক দিয়া হয় তেতিয়াহ'লে বস্তুটো আৰু সুৰক্ষিত নাপাব। চৰকাৰে যেতিয়া আপোনাৰ মিলিটাৰী পুলিচক বা তেনেকুৱা ধৰণৰ মানে চৰকাৰী হেৰিক দিয়া যায় তেতিয়াহ'লে তাৰ পৰা যিটো কালেকশ্যন হ'ব সেইটো একদম পুৰা প্ৰপাৰ হ'ব, আৰু তাৰ চিষ্টেমটো বনাব লাগিব যে গোটেইখিনি ইলেক্ট্ৰনিক, গোটেইখিনি মনিটৰ, যে তাতে কোনোবা যদি এটকা হেৰ ফেৰ কৰিছে সেই ৰেকৰ্ডটো কিন্তু একেবাৰে পুৰা মেইন হেৰিলৈ অফিচলৈ যাব। গতিকে তেনেকুৱা ধৰণৰ চিষ্টেম বনাব যে নোৱাৰি তেনেকুৱা নহয়। আমি এটা প্ৰপ'জেল চৰকাৰক দিছিলোঁ, সেই প্ৰপ'জেলখন এতিয়াও আমাৰ লগত আছে, কিন্তু চৰকাৰে সেইখনত মন নিদিলে। মন নিদিলে আমাৰ এইটোৱে অনুভৱ হয় যে তাত কোনো লাভৱান চৰকাৰ বা চৰকাৰ বুলি ক'লে, চৰকাৰ বুলি ক'লে সামগ্ৰিক চৰকাৰ বুজা যায়, কিন্তু ব্যক্তি বিশেষ কিছুমান মিনিষ্টাৰ ব্যক্তিকে হয় তেওঁলোকে সুবিধাখিনি। এতিয়া ছাৰ শেহতীয়াভাৱে এছ আই বিতৰ্কৰ কথাটো ক'লেও আচৰিত লাগে যে এতিয়া আমি যি দুজন ব্যক্তিৰ কথা ওলাই আছে, আজি হাগ্ৰামা দুজন দুটা এইচৰ কথা কৈছে, হাগ্ৰাম মৈদলী আৰু হিমন্ত বিশ্ব শৰ্মা, কিন্তু এছ আই কেলেংকাৰীৰ লগত এই বিশেষ দুজন ব্যক্তিৰ নাম কিন্তু এতিয়ালৈকে সাঙুৰ খোৱা নাই। বাকী যদি চাওঁ আমি পৰ্যায়ক্ৰমে অসমৰ মুখ্যমন্ত্ৰীৰ নাম ওলাইছে, আগতে মই কৈ আহিছিলো যোগান মন্ত্ৰীৰ নাম, বিজেপি যদিও চৰকাৰ আছে বিজেপি, দুটা ফৈদ আছে বিজেপিৰ মাজত, ইটো ফৈদে যদি এবাৰ কিবা কৰিছে সিটো ফৈদৰ আকৌ কিবা এটা কৰিছে, আপুনি চাগে মোৰ ইংগিতটো বুজি পাইছে। আজি কেলেংকাৰী এটা ফৈদে কৰিছে, ইটো ফৈদে উলিয়াই দিছে কেলেংকাৰী, য'ত হোম ডিপাৰ্টমেণ্টটো বদনাম হৈ গৈছে। গতিকে হোম ডিপাৰ্টমেণ্টৰ হেড কোন? মুখ্যমন্ত্ৰী। গতিকে সেই গোটেই যিখিনি আছে, আজি সৰ্বানন্দ সোণোৱালক মুখ্যমন্ত্ৰী দিম বুলি কৈছে আগলৈ মানে নেক্সট হেৰিত, গতিকে এজন টেইণ্টেড ডিপাৰ্টমেণ্টৰ বছ অৰ্থাৎ মুখ্যমন্ত্ৰী
এজন হোৱাৰ পাছত তেওঁ আকৌ কেনেকৈ হ'ব, ইমান এটা বদনাম পোৱাৰ পাছত তেওঁ সেইটো নৈতিকভাৱে তেখেতে ৰিজিগনেশ্যন দিব লাগে বুলি কোনোবা এটা কৰ্ণাৰৰ পৰা সেইটো তেওঁ প্ৰেচাৰাইজ কৰা গৈছে। আৰু এই যি এটা শূন্য সহনশীলতাৰ কথা, সেই কথাটো আকৌ দ্বিতীয়বাৰ ক'লে মানুহক জক এজ লাইক এটা জক এটা। আৰু শূন্য সহনশীলতা, আপুনি চাওক কয়লাৰ ক্ষেত্ৰত মাফিয়া আছে, চবতে আপোনাৰ কৰ লৈ থাকে দেখোন, আপোনাৰ কয়লা গৰুৰ চিণ্ডিকেট চলি আছে, কয়লাৰ চিণ্ডিকেট চলি আছে, বালিৰ চিণ্ডিকেট চলি আছে, আজি আলু আপুনি 40-50 টকাত কিনিব লগা হৈছে, কিয়? বিকজ অফ চিণ্ডিকেট। আপুনি গাঁৱত যাওক, এতিয়াও কিমান কমত আপুনি তৰকাৰী পাব, আগতে আমি 1 কিলোত 10 টকাত কিলো কিনিছিলোঁ, আজি আপোনাক পোৱা লাগে 40 টকা কিছুমান বস্তু, কিছুমান আপোনাৰ তৰকাৰী। গতিকে এই বস্তুটো কি হৈছে? বিকজ অফ চিণ্ডিকেট। গতিকে এই চিণ্ডিকেট ৰাজটো যেতিয়ালৈ বন্ধ নহয়, গতিকে শূন্য সহনশীলতাৰ বিষয়ে কৈ থকা যিকেইজন আছে তেওঁলোকে এই ক্ষেত্ৰটোত কিয় মন নিদিয়ে? আজি বস্তুৰ দাম ইমান বাঢ়ি গৈছে, সাধাৰণ জনতাই কক পকাই আছে, গতিকে এই ক্ষেত্ৰবিলাকত তেওঁলোকে কি কৰিছে, মিটিং, তেওঁলোকে কিবা যোগান মন্ত্ৰীটোক দেখাই নোপোৱা হ'লো, যোগান মন্ত্ৰী কোন, এখন চকম এখন মানে হেৰি ফটো এখনহে তেওঁ টেলিকমিউনিকেশ্যনৰ স্বত্বাধিকাৰী কক্ষই বৈদক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে আজি চিকিৎসাধীন অৱস্থাত। গতিকে যোগান মন্ত্ৰী এতিয়া লুকাই আছে, কিজানি তেখেতৰ নামটো ওলাই যায়, ইতিমধ্যে চৰ্চা হৈছে। এই ক্ষেত্ৰত ছাৰ এটা পূৰ্বৰ কথা যদি অলপমান টানি আনো আপোনাৰ, আজি আপোনাক পাইছো যে এন আৰ চিক লৈ এনেকুৱা ধৰণৰ এটা পৰিৱেশ সৃষ্টি কৰিছিল, যেতিয়া কাণ আছিল যে এইখন এখন এনেকুৱা ধৰণৰ দলিল হ'ব গৈ আছে য'ত জাতীয় দলিল হ'ব, জাতি মাটি ৰক্ষা হ'ব, এইখন তাৰপিছত চুইচাইড কৰিছে, মৃত্যু হৈছে, অথচা বহুত খৰচ, 88 কৰোৰৰ এভৱ পইচা খৰচ হৈছে, হাজাৰ কোটি টকা খৰচ হৈছে NRC নামত। তাৰপিছত স্যার ডিটেনশন কেম্প, এতিয়া সেইবিলাক কিন্তু শূন্য আজি তাৰিখত, এই টকাবিলাক আমাৰে নহয়, তাৰ মানে চব টকা আমাৰ। এটা কথা হৈছে কি, আজি আমি টেক্স পেয়াৰ, আমাৰ হাতত অথৰিটি থাকিব লাগে যে আমি জানিব কাৰণে, কিন্তু আপুনি যদি প্ৰশ্ন কৰে আপোনাক লিগেলি এনেকুৱা এটা এণ্টেংগল কৰি ল'ব যে আপোনাক ভিতৰলৈ সোমাই দিব কাৰাগাৰত, গতিকে আপোনাক দেখি আৰু 10টাই ভয় খাব। আচলতে আমাৰ আজি উন্নতি পথত আমি আগবাঢ়িব এইটো কাৰণে পৰা নাই যে ইয়াতে বিভাজনৰ ৰাজনীতি চলিছে, কাৰোবাক ফ্ৰীতে দিছে, দি পেলাই আগতে ব্ৰিটিছে কানি খুৱাই কানিয়া কৰিছিল, আজি চৰকাৰখনে কিছুমান ফ্ৰীবিজ দি পেলাই চাউল দিছে আৰু কিবা দিছে, 800 টকা দিছে, অৰুণোদয় আঁচনি পাইছে, কিন্তু থকাবোৰে তাতেও দুৰ্নীতি চলিছে। গতিকে এনেকুৱা ধৰণৰ কিছুমান কাম কৰি পেলাই ৰাইজক, কিছুমান ৰাইজক একেবাৰে অকামিলা কৰি দিছে, আৰু এট দ্য ছেইম টাইম অসমৰ উন্নতি যিটো শিখৰত যাব লাগিছিল সেই হকা বাধা আহিছে। আজি আৰু এটা সৰু বস্তু চাওক, আমাৰ গুৱাহাটীত যদি আপুনি খানাপাৰাৰ পৰা একদম জালুকবাৰীলৈ খোজকাঢ়ি মানে গাড়ীলৈ যায়, তেতিয়া ঠায়ে ঠায়ে আপোনাৰ বেৰিকেড দেখা হ'ব, ঠায়ে ঠায়ে ট্ৰেফিক জাম কেইকিলোমিটাৰ মূৰে মূৰে, 3-4 কিলোমিটাৰ, কিয় হৈছে? ওপৰত ফুটব্ৰিজ বনাইছে, এইটো জানো ইমান প্ৰাসংগিক ফুটব্ৰিজটো। আৰু এটা কথা, ফুটব্ৰিজবোৰ আজি তেওঁলোকে বনাইছে, অনাগত দিনত সেইবোৰ ভাঙিব লাগিব, কাৰণ মোৰ হিচাপত সেইকেইটা হৈছে ইল্লিগেল ষ্ট্ৰাকচাৰ। ইল্লিগেল ষ্ট্ৰাকচাৰ এইকাৰণে যে সেইকেইটা ৰাস্তাৰ ওপৰত বনোৱা হৈছে, ৰাস্তাৰ ওপৰত পোষ্ট পুতি পেলাই ডাঙৰ ডাঙৰ ৰাস্তা ব্লক কৰি পেলাই সেইটো বনোৱা হৈছে ফুটব্ৰিজটো। হয়, গতিকে ডেট ইজ মানে ইল্লিগেল, ৰাস্তাত কেতিয়াও আপুনি ষ্ট্ৰাকচাৰ বনাব নোৱাৰে, টেম্পৰাৰী ষ্ট্ৰাকচাৰে বনাব নোৱাৰে। আমাৰ ইয়াতে কেতিয়াবা বাঁহ পুতি পেলাই গেট বনোৱা দেখা পাওঁ, সেইবোৰো ইল্লিগেল, যদিও চৰকাৰে পাৰ্মিশ্যন দিয়ে, কাৰণ এক্সিডেণ্ট হোৱা চান্স থাকে, ৰাস্তাত সদায় চেফটিটো থাকিব লাগে। আজি যেতিয়া কংক্ৰিট ষ্ট্ৰাকচাৰ বনাইছে, ইমান ডাঙৰ এটা পোষ্ট পুতিছে, আপুনি চাবচোন ইমান ডাঙৰ, গতিকে আমি এতিয়া জীয়াটো ভুগিছোঁ, আকৌ কেইদিনমান পাছত দেখা হ'ব সেইবোৰ আকৌ ভাঙিবলগীয়া হ'ব। গতিকে এইবিলাক চৰকাৰী ধন অপচয়, চৰকাৰী ধন অপচয় মানে আমাৰ ধন অপচয়, গতিকে চৰকাৰে সাহস ক'ত পালে আমাক নুসোধাকৈ এইবোৰ কৰিবৰ কাৰণে? এটা ৰাইজৰ কমিটি থাকিব লাগে, যদি চৰকাৰখন সঁচাই ৰাইজৰ চৰকাৰ, ৰাইজৰ এখন কমিটি থাকিব লাগে য'ত ৰাইজৰ ৰিপ্ৰেজেণ্টেটিভ থাকিব, তেওঁলোকৰ লগত কনচাল্ট কৰি চৰকাৰে কিছুমান ষ্টেপ ল'ব লাগে, কিন্তু বৰ্তমান চৰকাৰে স্বেচ্ছাচাৰিতা, ৰাতি ভিতৰতে মন যায় যি কৰে তাকে কৰে। পিঁয়াজৰ মূল্য এতিয়া বহুত আকাশভংগী, পিঁয়াজৰ মূল্য যিটো মূল্য এটা সময়ত এই মূল্যক লৈ বিজেপি চৰকাৰে বিভিন্ন ধৰণে প্ৰতিবাদ কৰিছিল, বিশেষকৈ পিঁয়াজৰ ক্ষেত্ৰত, আৰু এতিয়া পিঁয়াজৰ মূল্য বহুত আপোনাৰ 100 টকাৰ ওপৰত হৈ পৰিছে, কোনো নিয়ন্ত্ৰণ নাই, আৰু আপুনি কোৱাৰ দৰে প্ৰতিটো সামগ্ৰীৰ মূল্য
বহুত, কিন্তু আমাৰ যোগান মন্ত্ৰী এতিয়ালৈকে কোনো ধৰণৰ অদৃশ্য হৈ গৈছে, অদৃশ্য অদৃশ্য শক্তি হৈ গৈছে, নিয়ন্ত্ৰণী ব্যৱস্থা নাই তেখেতে, কৰোণাৰ সময়তো তেখেতৰ নিয়ন্ত্ৰণ নাই, মানুহে গাখীৰ পেলাই দিছে, নিয়ন্ত্ৰণ নাই, গতিকে যাৰ যি মন যায় তাকে কৈ থকা গৈছে, মস্ত অৰাজকতা এখন হৈছে চাৰিওফালে, নিশ্চয়কৈ স্যার। এতিয়া যে দুৰ্গা পূজাক লৈ যিখিনি নীতি নিয়ম বান্ধি দিছে, এই নীতি নিয়মখিনি লৈ এতিয়া জনসাধাৰণ বিপাঙত পৰিছে যে পূজা কৰিব যাব নে নাযাব, আৰু পূজাক লৈ অকল দুৰ্গা পূজাখন এনেকুৱা এটা সংস্কৃতি হৈ পৰিছিলে যাৰ ফলস্বৰূপে কিন্তু অৰ্থনৈতিক দিশতো কিছু পৰিমাণে লাভৱান হৈছিলে, ভ্ৰাম্যমানৰ পৰা শিল্পী সমাজৰ পৰা নাটক চাটক, গতিকে অকল কিছুমান নীতি নিয়ম চৰকাৰ প্ৰশাসনে কৰাৰ আগতে যদিহে শিথিলতা হৈছে কৰোণাক লৈ, যদি এতিয়া দিল্লীৰ স্বাভাৱিক পৰিৱেশ, য'ত ইউৱান চহৰ স্বাভাৱিক পৰিৱেশ, অসমক লৈ অলপ দীঘলীয়া কৰি থকাৰ দৰে লগা নাই নে? স্বাভাৱিক, কাৰণ আগতে যিটো হৈছে কৰোণা লৈ ৰাজনীতিও চলিছে, কাৰণ বেলেগক কৈছে যে আপোনালোকে 50 জনৰ ওপৰ ল'ব নোৱাৰিব, আৰু আমাৰ ইয়াতে দেখা গৈছে যিসকল মানে মেইন ৰাজনৈতিক নেতা, মুখ্যমন্ত্ৰী হওক, ফাইনেন্স মিনিষ্টাৰ হওক, তেওঁলোকে নিজৰ দায়িত্বতে 30 জনৰ ওপৰ মানুহলৈ বহিছে আৰু সন্মুখতো ক'বই নালাগে, গতিকে নিয়মবোৰ সাধাৰণ ৰাইজৰ কাৰণেহে কৰাৰ দৰে অনুভৱ পালে। এইখিনি সময়ত সেই ডাঙৰ প্ৰশ্ন যে এখন এখন সভাত, ৰাজনৈতিক সভাত কম লক্ষাধিক টকা খৰচ কৰি যুৱ মৰ্চাৰ এই সভাখনত লক্ষাধিক খৰচ, আৰু বিজেপিৰ ৰাজ্যিক যুৱ মৰ্চাৰ, মহিলা যুৱ মৰ্চা আৰু যুৱসকলৰ যুৱ মৰ্চাৰ যি দুখন সভা হৈ গ'ল অতি সোনকালে এই কৰোণাৰ সময়তে, লকডাউনৰ সময়তে, প্ৰায় আচৰিত কথা, এইসমূহ টকা তাতকৈ জনসাধাৰণ বহুত দুখীয়া মানুহ এতিয়াও পীড়িত হৈ আছে, জনসাধাৰণৰ উন্নতিৰ হকে তেওঁলোকে বহুত কিনা কাম কৰিব পাৰে, আৰু দুৰ্গা পূজাৰ সময়ত কমিটিয়ে কেনেকৈ খৰচ কৰিব, চেনিটাইজ খৰচ কৰাৰ বাবে চৰকাৰে ব্যৱস্থাপনা কৰিব লাগিব, প্ৰশাসনৰ অনুমতি লোৱা, দুৰ্গা পূজাৰ ক্ষেত্ৰত যিখিনি আজি ঘোষণা কৰিলে সেইখিনি সম্পূৰ্ণ এটা কেওটিক, আৰু এইটো কিছুমান পূজা টাইমত নহয়, এটা প্ৰথমটোৱে হৈছে যে 10 বজাত পূজা মণ্ডপ বন্ধ কৰি দিব, পূজা হয়, পুৰোহিত নাথাকিব নেকি 10 বজাৰ পিছত, গতিকে তেওঁলোকৰ যিখিনি ঘোষণা তাততো তেনেকুৱাই লগা গৈছে, গতিকে নহয় তেওঁলোকৰ প্ৰথমৰ পৰা কণ্ট্ৰভাৰ্চি, সকলো ক্ষেত্ৰতে কণ্ট্ৰভাৰ্চি, আপোনাৰ কা NRC চাওক, NRC ক'লে আমি বিদেশী খেদিম, কা ক'লে বিদেশী আনিম, আচৰিত লাগে যে পূজা কি 10 বজাৰ পিছত পুৰোহিত চৰিত উঠি গুচি যাব, 10 বজাৰ পিছত কোনো নাই মানে বন্ধ কৰি দিব, এইবাৰ সোনকালে কৰি দিব, এইবাৰ বিজেপি হিন্দু হিন্দু কৰি আছে, গতিকে তেওঁলোকে যেনেকে কৰে কৰক, গতিকে আমি এইবাৰ স্বৰ্গতে থাকো আৰু, মানে এনেকুৱা হৈছে যে এইখন চৰকাৰৰ যে এজন ব্যক্তিয়ে যেতিয়া সৰ্বজ্ঞ বুলি ভাবে যে তেখেতৰ তাত চব জানে, চব ডিপাৰ্টমেণ্ট তেখেতে চলাব পাৰে, এইকাৰণে ভুলবিলাক হৈছে নেকি, যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আজি যে সংবাদমেলখন দিয়াৰ আগতে পূজা কমিটিসমূহৰ লগত বহিব লাগিছিল, কথা পাতিব লাগিছিল, ন এতিয়া কথাটো এনেকুৱা হৈছে আজি বিজেপিত জেদা জেদি হৈ আছে, অকণমান যদি মন কৰে আপুনি চাওক স্বাস্থ্যমন্ত্ৰীগৰাকী তেখেতক সকলোৱে মানে যে তেওঁ যদিও মুখ্যমন্ত্ৰী নহয় তেওঁ মুখ্যমন্ত্ৰী আজিৰ তাৰিখত মুখ্যমন্ত্ৰী হিচাপে মই থাকোঁতে এটা বেলেগ মুখ্যমন্ত্ৰী ওলাল, গতিকে তেওঁলোকৰ দুজনৰ মাজত যিটো কম্পিটিশ্যন চলিছে ঘোষণাৰ বা কাৰ্যৰ তাৰ মাজত আমি ভুক্তভোগী হৈ আছো, এওঁ ভাবিলে যে হয়তো কালি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়ে ঘোষণা কৰিব, আচলতে এইটো সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ কাম, CMৰ কাম ঘোষণা কৰা, কিন্তু আজি স্বাস্থ্যমন্ত্ৰী ঘোষণা কৰিলে, তেওঁ ফলো কৰিলে, তেওঁ ক'লে ক'ব যে মই কভিড প্ৰটকল ফলো কৰিছোঁ, যদি তেওঁ কভিড প্ৰটকল ফলো কৰি ঘোষণাবোৰ কৰে সেইবোৰ মানিবলৈ ৰাইজক হেৰি কৰক, আজি মই বেলেগ নালাগে, মই বাছৰ কথাই কৈছোঁ, তেওঁ সেইদিনা ক'লে ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰিব, 3-4 দিন পাছত বাছে ষ্ট্ৰাইক উঠালে কৈছে আমি ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন নকৰোঁ, ফুল কেপাচিটিতে আমি মানুহ বহাম, গতিকে এই কণ্ট্ৰভাৰ্চি এই বস্তুবোৰ যেতিয়া আমি দেখা পাওঁ তেতিয়াহ'লে এটা কথা কওকচোন, সাধাৰণ জনতা হৈ আমি কেনেকৈ তেওঁৰ কথাত বিশ্বাস কৰিম, তেওঁৰ কথাত লাহে লাহে আমাৰ বিশ্বাসটো কমি আহিছে বা স্বাভাৱিকতে কমি যাব, গতিকে বস্তুবোৰ এলাইন হ'ব লাগে, বস্তুবোৰ সাধাৰণ জনতাৰ যদি বেনিফিটৰ হকে কৰে ৰাইজে বুজি পাব লাগে যে আমাৰ বেনিফিটৰ কাৰণে এনেকুৱা হৈছে, আমি কিন্তু সকলোতে তেওঁলোকে কনফিউজন কৰিছে, এফালে কৈ কৰোণা ঢিলা কৰি দিছে কিন্তু কোটি কোটি টকাৰ বিল দি আছে, আমাৰ তথ্য আছে, হয় হয় স্যার, ইপিনেতো স্কুল কলেজৰ প্ৰসংগ নকয়ে, বিদ্যালয়সমূহ এতিয়া লাহে লাহে খোলা দিলেও কি কৰিছে, প্ৰাথমিক পৰ্যায়ৰ নিম্ন প্ৰাথমিক পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকলে পাহৰিয়ে গৈছে, তেওঁলোকৰ যে ক'ৰবাত অধ্যয়ন কৰি আছিলে, এটা ছ'চিয়েল মিডিয়াত খুব জগ এটা ওলাইছিলে, জগটো এনেকুৱা ধৰণৰ যে অসমে এখন এনেকুৱা ৰাজ্য য'ত বিদ্যালয় মহাবিদ্যালয় খুলি নিদিয়াওতে ৱাইনশ্বপসমূহ খুলি দিয়া হয়, হয় আপুনি আজি দুৰ্গা পূজাৰ সময়ত ৱাইনশ্বপৰ ওপৰত নীতি নিয়ম বাধ্যতামূলক কৰিব লাগিছিলে, কিন্তু বাধ্যতামূলক কৰিলে পূজা দেৱী মাৰ ওপৰত, দেৱী মাক 10টা বজাৰ পিছত পূজা কৰিব নোৱাৰিব, শাস্ত্ৰ বা বৈদিক শাস্ত্ৰ বা কি কয় নীতি নিয়ম কি কয় সেইটো নাই, আৰু তাৰ উপৰিও যিসমূহ ৰেষ্টুৰেণ্ট আছে আৰু 2 এজন শিল্পীয়ে এই দুৰ্গা পূজাৰ সময়ত, যদিও তেওঁলোকৰ বহাগ বিহুটো এনেই গ'ল, বিশেষভাৱে ভ্ৰাম্যমানৰ লগত জড়িত থকা শিল্পীসকলৰ অৱস্থা বেয়া, 50,000 টকাকৈ একেলগে সাহাৰ্য
দিয়াৰ ব্যৱস্থা কৰিছে, কিন্তু কিমানখিনিয়ে পাইছে সেয়া ডাঙৰ কথা। আৰু কোনে পাইছে? বিজেপি কেইজনে পাইছে? যিসকল গেৰুৱা হৈছে তেওঁলোকে পাইছে, তেওঁলোকে পাইছে। আৰু এতিয়া এই দুৰ্গা পূজাৰ সময়ত অকণমান এটা হাঁহি ওলাইছিলে শিল্পী সমাজৰ মাজত যে দুই এখন প্ৰগ্ৰেম কৰিব পাৰিব নেকি, কিন্তু তাতো এটা শূন্য হৈ পৰিল। গতিকে শিল্পী সমাজ বুলিয়েই নহয়, গোটেই চাৰিওফালে এখেতসকলে যিটো আমি আজি গম পাইছোঁ যে যিটো অনুভৱ কৰিছোঁ, সকলোকে আভুৱা ভৰাই পেলাই মানে শূন্য মহাশূন্যলৈ ঠেলি দিছে। য'ত তেওঁলোকৰ পইচা উঠোৱাত চাহিদা মানে সুবিধা থাকে সেইবোৰ কামত তেওঁলোকে বেছি মন দিয়ে, যেনেকৈ টোল গেট হওক, ৱাইন শ্বপ হওক, হা এই দুটা সাধাৰণ উদাহৰণ মই দিছোঁ, বস্তুৰ দামেই হওক, কোনো এটা তেওঁলোকে কিয় মাত নামাতে? আজি আমাৰ প্ৰব্লেম সেইবিলাক, আমাৰ প্ৰব্লেম দুৰ্গা পূজাটো নহয়। দুৰ্গা পূজাত তেওঁলোকে কমিটিৰ লগত বহি পেলাই যিটো আমাৰ শাস্ত্ৰীয় নীতি নিয়ম তাতে কেনেকৈ পালন কৰিব লাগে সেইখিনি দিয়ক, কিন্তু কঠোৰ হ'ব লাগিছিল নিয়ম নীতিবোৰত। আজি কৰোণা যদি ঢিলা হৈছে তেতিয়াহ'লে কোটি কোটি টকা তেওঁলোকে দি আছে কিয়? সেইটো ইমিডিয়েট বন্ধ কৰিব লাগে, সেইবিলাক আমাৰ পইচা নহয় জানো? গতিকে তেনেকুৱা ধৰণৰ কাম যিবোৰ জনহিতাৰ্থে হ'ব লাগে। আজি আপোনাৰ অলাগতিয়াল কিছুমান ব্ৰিজ বনাই পেলাই টকা খৰচ কৰিছে, আৰু কেইখনমান ব্ৰিজ বনাব বুলি কৈছে, এইবিলাক কোনো চাইণ্টিফিক যিটো সময়ত আমাক বেলেগ কামত পইচা খৰচ কৰিব লাগিছিল সেইটো সময়ত তেওঁলোকে ৰোপৱেত গৈছে। আমাক এতিয়া লাগে, মই আপোনাক এটা কথা কৈছো, এই যিটো মানে ৱাকৱে বনাইছে ইপাৰ সিপাৰ যাবলৈ, নহয় ব্ৰহ্মপুত্ৰ বুলি নকওঁ মই, আমাৰ জি এছ ৰোডৰ ওপৰত যে ৱাকিং ব্ৰিজ বনাই আছে, মানে তাৰ কাৰণে আমি কিমান জীয়াটো ভুগিছো সেইটো আমি বুজি পাওঁ। অকণমান যাব লাগিলে এক দুই ঘণ্টা লাগে, তাতকে আমাক লাগিছিল টোৱে। টোৱে হৈছে মানে টু ষ্টৰী ৰাস্তা, যিটো ৰাস্তা আমাৰ আছে জি এছ ৰোড, তাৰ সমান্তৰালভাৱে ওপৰত আৰু এটা ৰাস্তা বনাব লাগিছিল, তাত লাগে তেওঁলোকে টোল লগাওক, যিটো আমি বেলেগ বিদেশত দেখা পাওঁ। কাৰণ আমাৰ ইয়াতে ৰাস্তা ছাইডলৈ বহলাব নোৱাৰে, কাৰণ ঘৰ ইতিমধ্যে ষ্ট্ৰাকচাৰ হৈ গৈছে। এটাই উপায় আছে ওপৰলৈ, আৰু কেইবছৰমান পাছত ওপৰলৈও নোৱাৰা হ'ব। যদি তেওঁলোকে সঁচাই বিচাৰিছে যে ৰাইজৰ কামৰ ভাল হওক, তেতিয়া তেওঁলোকে টোৱেত মন দিব লাগিছিল। আৰু যিকেইটা আজি তেওঁলোকে টোল গেট, টোল টেক্স উঠাই আছে, মই আগতে ক'লোঁ সেইখিনি তেওঁলোকে যিখিনিৰ কাৰণে টোল গেট বহাইছে সেইটো কিন্তু সম্পূৰ্ণ ইলিগেল। কাৰণ আমি অলৰেডি গাড়ীত ৰোড টেক্স দিয়ে আছোঁ, গোটেই পে' কৰিয়ে আছোঁ, আৰু টোল গেট বহাইছে। তেওঁলোকে বাকী কাম কৰক, আপুনি অকণমান স্পীডত গাড়ী লৈ গ'লে গাড়ী গাঁতত পৰে, গাড়ী চকা ভাঙে, গোটেই ৰাস্তাত গাঁত গাঁত গাঁত, তেওঁলোকে কিয় ৰাস্তাবোৰ ৰিপেয়াৰিং কৰা নাই? আৰু আমাক বাইফাকেট ৰোড দিয়ক, যে যোনে টোল পে' কৰিব নিবিচাৰে তেওঁলোকৰ হাতত অপশ্যনছ থাকিব লাগে, যে এইফালে নগৈ সেইফালে যাব পাৰে, তেনেকুৱা অপশ্যনছ আমাৰ তাত নাই। গতিকে তেনেস্থলত ৰাইজৰ ওপৰত শ শ টকা টোল গেট টোল লোৱাটো সেইটো মানে সঁচাই এটা খুব বেয়া কথা। ৰাজনৈতিক প্ৰেক্ষাপথত আকৌ আহিছোঁ ছাৰ, যে হাগ্ৰামা 2H-ৰ কথাটো কৈছোঁ, যে BTT নিৰ্বাচন সমাগত হয়, আৰু এই BTT নিৰ্বাচনত হাগ্ৰামা মহিলাৰীৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভবাৰ দৰে BTT নিৰ্বাচনটো হৈ আছেনে? কাৰণ হাগ্ৰামা মহিলাৰীও এটা নিৰ্দিষ্ট এটা অংগ কৰে আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰো এটা নিৰ্দিষ্ট অংগ থাকে। গতিকে আপোনাক মই BTT-ত কিন্তু BJP নিৰ্বাচনী প্ৰচাৰ সভাত বিশেষভাৱে হিমন্ত বিশ্ব শৰ্মাৰ সেই এক্টিভনেছটো দেখা নাই। নাই, এতিয়া কথাটো এনেকুৱা হৈছে, মই আগতে কৈছোঁ দুটা দুটা ফৈদ, সকলো ক্ষেত্ৰতে দুটা ফৈদ আছে। আমাৰ অসমৰ ৰাজনীতিটো দুটা ফৈদ আছে, এটা মুখ্যমন্ত্ৰীৰ আৰু এজন শক্তিশালী মন্ত্ৰী। ঠিক তেনেকৈ BTD-টো দুটা ফৈদৰ সৃষ্টি হৈছে, এজন হৈছে মুখ্যমন্ত্ৰী আৰু এজন হৈছে শক্তিশালী মন্ত্ৰী। গতিকে পেৰেলেলি দুটা ফৈদ হৈ গৈছে। গতিকে শক্তিশালী মন্ত্ৰীয়ে BTD-ৰ সেই শক্তিশালী মানুহজনক, একেই নাম H আৰু H, তেখেতক ডেফিনেটলি তলৰে হৰ ছাপৰ্ট দিব। তেওঁ কেতিয়াও নিবিচাৰে নতুন দল আৰু BJP-ৰ মিত্ৰতা শক্তি তাতে জয় হোৱাটো, কাৰণ এওঁলোক দুয়ো BJP-ৰ ভুক্তভোগী। আজি শুনিবলৈ বেয়া হ'লেও এইটোৱে সত্য, BJP-য়ে দুজন এইচকে কিন্তু ভুক্তভোগী কৰি তুলিছে। এজন হৈছে অসমৰ আপছেট মানুহ আৰু এজন হৈছে BTD-ৰ দ্য মষ্ট আপছেট পাৰ্চন। গতিকে সেইজন ব্যক্তিয়ে কৈছিল যে যেতিয়া BTR চুক্তিৰ প্ৰাক্ষণত কৈছিল যে এইখন এখন সৰ্ববিকাশৰ চুক্তি, কিন্তু চুক্তি হৈ যোৱাৰ পিছত এইখন চুক্তি একো কাম নকৰিব, কাৰণ মানে পৰ্যায়ক্ৰমে কিন্তু BTR চুক্তিত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও আহি উপস্থিত হৈছিল। আচৰিত লাগে BTR-ৰ, কাৰণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহাৰ সেইটোৱে এনাউন্সমেণ্ট আছে যে আমি BJP হয় মানে BJP আমাৰ গাছ
আমৰ গছত মানে নাৰিকল লাগিলেও আম বুলি নকলে কিজানি হাগ্ৰাম মহিলাৰো কো ৰাখিলে হয় নেকি? হয় হয়, হাগ্ৰাম মহিলাৰে যদি নাৰিকল লাগিছে বুলি কলে হয়, হয়তো হাগ্ৰাম মহিলাৰকো তেতিয়াহ'লে ছাপৰ্ট দিলে হয়। কিন্তু বুজিছে যে চালাক চতুৰ মানুহ, মই আম গছ দেখুৱাই যদি তেওঁ আম বুলি কয় নাৰিকল বুলি নকয়, তাৰমানে তেওঁ চালাক চতুৰ, ভৱিষ্যতত আমাৰ বিপদ হ'ব পাৰে। গতিকে তেনেকুৱা মানুহ বিজেপিৰ ওপৰ মহলাই দিল্লীত যিসকলে বহি আছে কেতিয়াও পচন্দ নকৰে। আৰু আপুনি যদি প্ৰত্যেকটো খোজত আপুনি হেৰি কৰি চায় তেতিয়াহ'লে আপুনি দেখাব প্ৰত্যেকটো খোজতে তেনেকুৱা ধৰণৰ মানুহকে কিন্তু বিজেপি আসনত বহাই পেলাই কাম কৰি আছে। নিশ্চয়কৈ ছাৰ, আমাৰ অনুষ্ঠানৰ সময়সীমা কমি আহিছে। শেষত এই দুৰ্গা পূজাক লৈ যি নীতি নিয়ম বান্ধিলে বা যিসকল ৰাইজে এই নীতি নিয়মসমূহ চালে তেওঁলোকে বিশ্লেষণ কৰিব, এই ৰাইজক কি ক'ব এতিয়া পূজা প্ৰেমী ৰাইজসকলক? কাৰণ এটা আশা লৈ বহি আছিল যে বিহু গ'ল, নিউ ইয়াৰটো চেলিব্ৰেশ্যন নহ'ল, দুৰ্গা পূজাটো। চাওক, পূজা প্ৰেমী ৰাইজ, আমি হিন্দু, হিন্দু আমাৰ এটা ডাঙৰ পূজা দুৰ্গা পূজা। আৰু দুৰ্গা পূজাটো স্যার অকল হিন্দু বুলি হিন্দু বুলি নহয়, মুছলমান মানুহ কৰে, কিন্তু শক্তি পূজা আমি, মই মানে হিন্দু বুলি নকওঁ, যিসকল শক্তিৰ উপাসক, শক্তিৰ উপাসক সকলোৱে হ'ব পাৰে, হিন্দু হ'ব পাৰে, মুছলিম হ'ব পাৰে, শিখ ইছাই সকলোৱে হ'ব পাৰে। গতিকে এইটো আমাৰ কাৰণে এটা ডাঙৰ পৰ্ব। গতিকে যিহেতু কৰোণা চলি আছে, আমিও কনফিউজনত আছোঁ, কৰোণা সঁচাই ইমান ভয়াৱহতা আছে নে নাই, তথাপিও আমি সাৱধানতাৰে আমি এই পূজাটো অৱলম্বন কৰাটো দৰকাৰ, ছ'চিয়েল ডিষ্টেন্সটো মেইনটেইন কৰিব লাগে। বাকী চৰকাৰে যিবোৰ কৈ আছে কণ্ট্ৰভাৰ্চিয়েল এই ৰীতি নীতিবোৰ, এইবোৰ তেওঁলোকে ক্লিয়াৰ কাট কিছুমান ডাইৰেকশ্যন দিব লাগে, যিবোৰ আমাৰ কাৰণে একচেপ্টেবিলিটি থাকে। তেওঁলোকে এনেকৈ মানে কঠোৰ কিছুমান লাইন কেইটামান লিখি দি পেলাই এনেকুৱা হ'ব বুলি নকৈ পেলাই, এনেকুৱা কৰিলে ভাল হয়, এনেকুৱা কৰিলে ৰাইজৰ ভাল হ'ব, এনেকুৱা কৰিলে নিবিয়পিব, গতিকে তেনেকুৱা কিছুমান তেওঁলোকে পজিটিভ ছাজেশ্যন দিয়াটো মই বিচাৰোঁ। আৰু তেওঁলোকে পূজা কমিটিৰ লগত বহি অলপ কথাখিনি পাতিব লাগে। নিশ্চয়কৈ ছাৰ, ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু অনুষ্ঠানটো চাই থকা প্ৰতিজন দৰ্শককে ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু আপোনাৰো সুস্বাস্থ্য কামনা কৰিছোঁ। আৰু পি আই নিউজ চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিচাৰ বিশ্লেষণ ৰাইজে কৰক, আৰু অসম চৰকাৰক এটা পুনৰবাৰ অনুৰোধ জনাম যে দেৱী মাক লৈ আপোনালোকে ৰাজনীতি নকৰিব, দেৱী মাক লৈ নীতি নিয়ম নবনাব। বিদায় লৈছোঁ, চাই থাকিব একমাত্ৰ পি আই নিউজ, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। ধন্যবাদ।